Bye-bye, my dear. Auntie vlog le apnalo hokoluke swagatam janaisu aru ajir video t moi giveaway result ke declare korim karon moi ek saptahar pisote result declare korim bhabisilu kintu mane odi ecobekor logo just okoman kibata bosurup milan astile he karone result duty okoman deri holar community post dim boli koisilu ji hokale wait kori asile tar karone I am extremely sorry okoman deri hoise aru wait korar karone thank you so much imani ne je wait kori ase karon bohote comment diisile giveaway result ketia dibo boli so aji giveaway result kita aru ei ecobekor result অডি ইকোবেকৰ ফালৰ পৰাহে ছিলেক্ট কৰিছে কাৰণ 700টা কমেণ্ট আছে 700 প্লাস কমেণ্টছৰ পৰা লটাৰী যোগে তেওঁলোকে ছিলেক্ট কৰি উলিয়াইছে আৰু কেইজন উইনাৰ হৈছে সো আপোনালোকে ৰেডি নে নিজে উইনাৰ সীমা জি হলেও গিভৱে কিবা এটা পালে ভাল লাগে মইতো হৰু কিবা এটা গিফট পালে তাতে হেপি হৈ যাওঁ আজি গিফট এটা পালে অকণমান ইউগাৰ বস্তু হলেও যিসকলে কুকিং কৰি ভাল পায় আজিৰ এই গিভৱেৰে নিশ্চয় ভাল পাব কাৰণ অডি ইকোবেক হয় কেক বনাবলৈ মাফিনচ বনাবলৈ যিকোনো বস্তু বনাবলৈ এইটো মানে বহুত ভাল হয় আৰু মাছ পাতত দি পিনে বনাইছোঁ দেখিছিলে আৰু মই নামখিনি এয়া নাম তেওঁলোকে পঠাই দিছে তেওঁলোকৰ ফালৰ পৰা মই নামখিনি এফালৰ পঢ়ি গৈছোঁ আৰু তেওঁলোকৰ কমেণ্টটো মই ইয়াত লগাই দিছোঁ কাৰণ তেওঁলোকে নিজকে চিনি নাপাবও পাৰে যে মই হয় বুলি কমেণ্টছটো দেখিলে নিশ্চয় নিজকে চিনি পাব যে অঁ ময়ে আছিলোঁ সেই কমেণ্ট কৰাজন বুলি চ' এক নম্বৰতে আছে মাইনা দাস কৃষ্ণ প্ৰসাদ কৃষ্ণা নে কৃষ্ণ নাজানো কমেণ্টছটো চাই ল'ব নিজে পূৰৱজ্যোতি নেওগ পিকুমণি পুৰোহিত নিমিখা সোণোৱাল দীপজ্যোতি বৰকাকতি অৰ্চনা গগৈ ডি গগৈ সম্ৰাট অকল সম্ৰাট বুলি আছে টাইটেলটো নাই আৰু এজন ডি গগৈ তেওঁৰো নাই নামটো নাই দা দেৱজিৎ সুংগ্ৰাম বিতুমণি বুঢ়াগোহাঁই নিৰ্মল দাস লাঠাও মমি লাঠাও স্পেলিংটো হৈছে নাই জানো লাঠাও এল এ টি এইচ এ লাঠাও মমি কমেণ্টছটো চাই লওক দেই জয়ন্তজিৎ হাজৰিকা গোপাল পূজা ৰাম মিলি অফিচিয়েল জ্যোতি ডেকা দিশিক্ষা দাস টেনিষ্কা উইথ মম আছাম ৰেখা গগৈ এই লাকী বিশজন উইনাৰ কংগ্ৰেচুলেশ্যনছ টু অল অফ ইউ যে আপোনালোকৰ যি হলেও সৰু কিবা এটা হ'লেও দিব পাৰিছোঁ আৰু এইটো এনেও মই অডি কবেকৰ লগত মিলি পিনে সেই গিভৱেটো ৰাখিছিলোঁ মোৰ চেনেলটো যেতিয়া 200K কমপ্লিট হ'ব জলদি জলদি কৰি দিয়ক আৰু 200K শ্বেয়াৰ কৰক ছাবস্ক্ৰাইব কৰক তেতিয়া এটা বহুত ধুনীয়া মোৰ ফালৰ পৰা আপোনালোকৰ গিভৱে ৰাখিম এটা বহুত ধুনীয়া আপোনালোকেও সেইটো ভাল পাব নিশ্চয় আৰু এইটো গিভৱেটো পাবৰ কাৰণে আপোনালোকে মোৰ যিটো ইমেইল আইডি হয় এইটো ইয়াতে মই দি দিছোঁ লীনা মিলি 2020@gmail.com তাত আপোনালোকৰ নেম এড্ৰেছ আৰু ফোন নাম্বাৰ আৰু উইথ কিবা এটা আপোনালোকৰ আইডেণ্টি প্ৰুফ আধাৰ কাৰ্ড পেন কাৰ্ড ভোটাৰ আইডি নহ'লে কিবা চাৰ্টিফিকেট যি থাকক আৰু নিজৰ আইডেণ্টিফিকেশ্যন কিবা এটা লগত এটেচ কৰি পঠিয়াব মোৰ এই ইমেইল আইডিটোত তেতিয়াহে মানে মই গম পাম যে আপোনালোকে সেই লাকি উইনাৰজন হয় নহ'লে কিছুমানে এনেও ফেককে মেইল পঠায় ময়ে মাইনা দাস হয় ময়ে অৰ্চনা গগৈ হয় বুলি দিবও পাৰে সেইকাৰণে সেই আইডেণ্টিফিকেশ্যন কিবা এটা লাগিবই উইদাউট সেইটো মই গিভৱেটো পঠিয়াব নোৱাৰিম চ' গিভৱেত পাৰ্টিচিপেট কৰাৰ কাৰণে বহুত বহুত ধন্যবাদ আৰু যিসকলে গিভৱেত পাৰ্টিচিপেট কৰিও গিভৱে নাপালে তাৰ কাৰণে আপোনালোকে অকণ মানুহে মনত দুখ নকৰিব কাৰণ এনেকুৱা গিভৱে মই আনি থাকিম আজি নাপালে কাইলৈ হ'ব পাৰে চ' কোনে বেটাৰ লাগ নেক্সট টাইম যিকোনো গেমছত নহ'লে কিবা এটা বাৰু হৰা জিকা হয় যেনেকৈ থাকে তেনেকৈ গিভৱে এইবোৰতো লটাৰী কৰিহে কৰা হৈছে চ' লটাৰীত ইউ নেভাৰ ন' কেন কি হৈ যায় আৰু আগলৈও এনেকৈ গিভৱেবোৰ পাৰ্টিচিপেট কৰি থাকিব আৰু 200K গিভৱেত কোনে কোনে এক্সাইটেড হৈ আছে সেইটো কিন্তু বহুত ধামাকেদাৰ গিভৱে এটা দিম আপোনালোকক একদম বহুত ধুনীয়া আৰু আমাৰ ইয়াত এইকেইদিন বহুত বেছি মানে গৰম দি আছে সেইকাৰণে মই লাষ্ট ভিডিঅ'ত মানে টেঙাৰ জোল এখন বনাইছিলোঁ যে গৰমটো বহুত বেছি গৰমত খাবলৈ বুলি কিন্তু কিছুমান জেগাত বোলে বৰষুণ দিছে ঠাণ্ডা হৈছে সেইটো কথা মই মানে কিছুসকলৰ কমেণ্টৰ পৰাহে গম পালোঁ কিন্তু আমাৰ ইয়াত এয়া চাওক ৰ'দ দেখিছেনে ফুৰা ৰ'দ আজি মই এটা জেগাত গৈ আছোঁ অন্নপ্ৰসন্ন খাবলৈ কাজিন বা এগৰাকীৰ অকণমান গুলুমুলু বাচ্ছা এটা আছে আজি অন্নপ্ৰসন্ন হয় তাকে আপোনালোকৰ এটা চিম্পল ব্লগ আৰু অন্নপ্ৰসন্নৰ
আৰু তাত যোৱাৰ আগতে বনাই থৈ যাম কাস্টাৰ্ডৰ এটা ধুনীয়া ডেজাৰ্ট, কাৰণ মিঠা বস্তুবোৰ ঠাণ্ডা হ'লে ভাল লাগে, বনাই থৈ যাম। তাৰপিছত ঘূৰি আহি গৰমে গৰমে সেই ঠাণ্ডা ঠাণ্ডা ডেজাৰ্টটো খামহি আৰু। চ' ৰেচিপিটো শ্বেয়াৰ কৰি দিওঁ আপোনালোকৰ লগত। এতিয়া কাষ্টাৰ্ড বনাবলৈ এয়া মই আধা লিটাৰ গাখীৰ গৰম কৰি লৈছোঁ, তাৰপিছত এয়া ভেনিলা ফ্লেভাৰৰ কাষ্টাৰ্ড ইউজ কৰি আছোঁ, ডাঙৰ চামুচেৰে 2 চামুচ লৈছোঁ। এই কাষ্টাৰ্ডখিনি ঠাণ্ডা পানীৰে গুলি ল'ম। ঠাণ্ডা পানীৰে গুলি লোৱাৰ পিছত গাখীৰটো একেবাৰে গৰম হ'ব নাই দিয়া, নহ'লে এইখিনি গোটা বান্ধি যাব যে। আৰু ইয়াত দিছোঁ ব্ৰাউন চুগাৰ, ব্ৰাউন চুগাৰৰ সলনি বেলেগ চুগাৰো দিব পাৰে। এতিয়া এইটো লাম্পছ বহি যাব পাৰে, সেইকাৰণে কণ্টিনিউৱাছলি ষ্টিৰ কৰি থাকিম। ইয়াত দিছোঁ 2টা ইলাইচি, ইলাইচি দি দিলে ফ্লেভাৰটো ধুনীয়া আহে। কাষ্টাৰ্ডটো ইমানটো ডাঠ কৰিছোঁ, ঠাণ্ডা হ'লে আৰু ডাঠ হৈ যাবগৈ, সেইকাৰণে এতিয়া অফ কৰিম, কাৰণ অকণমান ঠাণ্ডা হ'বলৈ দিম। তেতিয়ালৈকে মই হুইপ ক্ৰীমখিনি বনাই লওঁ। আৰু মই হুইপ ক্ৰীম ব্যৱহাৰ কৰি আছোঁ এইটো ব্ৰেণ্ডৰ। এয়া লৈছোঁ হুইপ ক্ৰীম 1 কাপ, আৰু এইখিনি ব্লেণ্ড কৰিবলৈ মই ব্যৱহাৰ কৰিছোঁ এইটো আৰু সিদিনা লোৱা ব্লেণ্ডাৰটো, এইটো হয় প্ৰেষ্টিজ ব্ৰেণ্ডৰ। এয়া ক্ৰীমখিনি বিট কৰি ডাবল চাইজ হৈ গ'ল আৰু এনেকুৱা কনচিষ্টেঞ্চিত আহিছে, তললৈ পৰি যোৱা নাই। মুঠতে কেক বনাবলৈ যেনেকুৱা কৰে তেনেকৈয়ে কৰিছোঁ। আৰু ইয়াত অকণমান ভেনিলা এচেঞ্চ দিছিলোঁ, সেইটো মই ভিডিঅ'ত কৰা নহ'লে, কিন্তু অকণমান ভেনিলা ফ্লেভাৰৰ বনাই আছোঁ যে, সেইকাৰণে ইয়াত ভেনিলা এচেঞ্চ অলপো দি দিছিলোঁ। কাষ্টাৰ্ডটো কুহুমীয়া গৰমে হৈ আছে, একেবাৰে ঠাণ্ডা হৈ যোৱা নাই, ইমানটো ডাঠ হৈছে। আৰু কাষ্টাৰ্ডত যি যি ফ্ৰুটছ ভাল লাগে আপোনালোকৰ দিলে হ'ল, মই কল আৰু ডালিম ইউজ কৰিম। ডালিম ইয়াৰ ওপৰত দি দিম, কাষ্টাৰ্ড। আৰু ইয়াত দিম চকলেট চিৰাপ। চকলেট চিৰাপটো অপচনেল হয়, কিন্তু নিজৰ লগৰ কথা, দিব পাৰে নিদিব পাৰে। এতিয়া ইয়াৰ ওপৰত হুইপ ক্ৰীমখিনি, পাইপিং বেগেদি দিব পাৰিলে বেছি ভাল হয়, মোৰ লগত পাইপিং বেগ নাই যে। এতিয়া ইয়াৰ ওপৰত আকৌ অকণমান দি দিছোঁ চকলেট চিৰাপ, মানে দেখিব ভাল লগাকৈ আৰু, একদম পাতলকৈ। অকণমান ডালিম, এতিয়া এইটো ফ্ৰিজত কমচে কম 4-5 ঘণ্টালৈ ছেট হ'বলৈ ৰাখি থ'ম, তেতিয়াহে কাষ্টাৰ্ডখিনিও ডাঠ হৈ যাব, খায়ো ভাল লাগিব। ডেজাৰ্টটো বনাই ফ্ৰিজত ৰাখি দিলোঁ, কাৰণ ঠাণ্ডা হ'লেহে ভাল লাগে খাই মিঠা, যিকোনো মিঠা বস্তু। আমি অন্নপ্ৰাশনৰ পৰা ঘূৰি সেই ৰাতিয়ে হ'বগৈ চাগে, ৰাতিহে খামগৈ আৰু, ঠাণ্ডা ঠাণ্ডা মজা লাগে। আৰু আজি মই বাৰ্থডেত কিনা ড্ৰেছটো পিন্ধিছোঁ, আৰু এই ড্ৰেছটোৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম, বহুতেই বিচাৰি আছিলে একচুৱেলি আৰু যিকেইটা ড্ৰেছৰ লিংক, কাৰণ হেৰি হয় আৰ্বানিকৰ পৰা লৈছিলোঁ আৰ্বানিক এপছটো, কিন্তু আহি পাওঁতে বহুদিন 15-20 দিনমান লাগি যায় আমাৰ লখিমপুৰলৈ আহি পাওঁতে, আপোনালোকৰ জেগাত মেবি জলদি আহিব পাৰে। এতিয়া অন্নপ্ৰাশনলৈ মা আৰু মই যাম, তাৰ কাৰণে ৰেডি হৈ লওঁ, আপোনালোকক একেবাৰে তাতহে লগ পামগৈ আৰু। মা আৰু মই অলৰেডি অন্নপ্ৰাশনলৈ আহি পাই ভিতৰত অলৰেডি বহি আছিলোঁহি, আৰু বাহিৰৰ ক্লিপছখিনি মই ভণ্টিক ল'বলৈ পঠিয়াইছিলোঁ। ভণ্টি চিমৰণ আৰু আমাৰ ঘৰৰ আছে নানীৰ ছোৱালী, তাইক লৈ আহ যা বুলি মই আৰামত বহি আছোঁ। আৰু সেইফালে ডাঙৰ মানুহবোৰ অলৰেডি যুঁজা কৰি আছে অন্নপ্ৰাশনৰ কাৰণে, কি কৰিব লাগে কি কৰিব নালাগে। আৰু সেয়া পিংক কালাৰ যে পাটৰ চিট পিন্ধা দেখিছে, সেয়াই হৈছে বাইয়ে, আৰু তাৰ কাষতে এয়া মাকব, আৰু এই যে অকণমানি পিংক কালাৰ পিন্ধাজনী হৈছে, তাইৰে অন্নপ্ৰাশন একদম অকণমানি গুলি গুলি একদম পূৰা মৰম লগা। আৰু সকলোৱে প্ৰেয়াৰৰ কাৰণে মানে প্ৰে কৰি আছে, মিচিঙতে কৈ আছে, আপোনালোকে বুজি নাপাব, বহুত কিবা কিবি বহুত দীঘল আছিলে, মই জাষ্ট অকণমান অকণমান ক্লিপছবোৰে কাটি কাটি দিছোঁ। আৰু অন্নপ্ৰাশনত প্ৰথম ভাতমুঠি মামায়েকৰ হাতৰ পৰাই খায়, আৰু এয়া কাষতে যে আছে সেয়াই হৈছে বাইয়াৰ ভাইটি, মামা যাৰ ঘৰত ল'ৰা নাথাকে তেতিয়াতো মাহীয়েকেই খুৱাব লাগিব। আরে আচ্ছা আচ্ছা।
পানী অকণমান আৰু পায়স অকণমান অকণমান দিয়াৰ পিছত এতিয়া আচল যিটো ভাত খোৱাৰ নিয়ম, য'ত নেকি মাছ মাংস ভাত, তাৰপিছত তাইৰ কাৰণে জ্বলা নিদিয়াকৈ স্পেচিয়েলি মানে এখন থালি বনাই লৈছে। আৰু আমাৰ মিচি মানুহৰতো গাহৰি মাংসটো লাগিবই, সেয়া জানে। মাছ, লোকেল মুৰ্গী, গাহৰি মাংস, তাৰপিছত তাই নিজেও খাব নোৱাৰে, সেইকাৰণে হাতেদি অকণমান জাষ্ট চুই মেলি মুখত লগাই দিছে যাতে নিয়মটো হৈ যায় আৰু অন্নপ্ৰাশনৰ। ভাত পানী অকণমান দিয়াৰ পিছত এতিয়া আহি গ'ল অন্নপ্ৰাশনৰ আচল, যিটো এইখন হাতত কি হাতত ল'ব বুলি চবেই এক্সাইটেড থাকে না, এভৰি পেৰেণ্টছ, তাৰপিছত ঘৰৰ সকলো ফেমিলি মেম্বাৰ্ছ, তাই কি হাতত ল'ব আৰু এয়া চব বাইয়ে কি কৰি আছে, যিমান জমনি কৰি আছে, কলমটো বোলে ওচৰত থৈ দিয়ে তেতিয়া ভাল হ'ব বোলে। তাৰপিছত এতিয়া কি হাতত লয় তাকে চাওঁ, আমি চবেই এক্সাইটেড হৈ আছোঁ। মই মোক দেখি পাইছেনে নাই বাৰু আপোনালোকে, সেইফালে বাইয়াৰ পিছত যে অকণমানিকৈ চুকত যে ওলাই আছোঁ, সেয়ে ময়ো পূৰা এক্সাইটেড হৈ চাই আছোঁ কি ল'ব মানে তাই হাতত। তাই বিচাৰি ইফালে সিফালে চাওঁতে চাওঁতে পইচাটোৱে হাতত ফাৰ্ষ্টত ল'লে আৰু এয়া বাইয়ে চক হাতত কলমটো দিছে জবৰদস্তি, মানে এনে ধেমালি আৰু এইটো, এনে জমনি টাইপত, মানে ভাল লাগিলে আৰু, ট'টেলি এনজয় হ'ল আৰু, এটা এনজয়মেণ্টহে আৰু, এইবিলাক এটা খেলাহে হয়, ভৱিষ্যতলৈ কি হয় কোনো নাজানে আৰু ভৱিষ্যতৰ কথা। চ' আপোনালোকে আশীৰ্বাদ কৰিব যাতে মানে এটা এই ভৱিষ্যতলৈ এনেদৰে ভালদৰে পঢ়ি মেলি এটা ভালদৰে মানে কিবা এটা যেন হ'ব পাৰে। এতিয়া সৰু হৈ আছে, সৰু হ'লেও আপোনালোকৰ আশীৰ্বাদবোৰ মেইন হয়, চ' আশীৰ্বাদ কৰিব। আৰু তাত চিনাকি অচিনাকি বহুত তেনেকৈ মানুহ লগ পোৱা হ'ল, আৰু বহুদিনৰ মূৰত কিছুমানক লগ পাইছোঁ, কিছুমানক চিনাকি হ'লোঁ, সেনেকৈ কথা বতৰা পাতোঁতে ব্লগিং ভালকৈ কৰাই নহ'লে তাকে এনেদৰে ওপৰে ওপৰে কৰা হ'ল আৰু। শিকলিজনীৰ কালিৰ টোপনি ভাল হোৱা নাই বুলি আজি কাৰো কোচত ভালকৈ যোৱা নাই, মোৰ কোচতো ইমান নাহিলে, কান্দি দিলে, সেইকাৰণে আকৌ দি দিলোঁগৈ। আৰু এতিয়া মই ইয়াতে ধুনীয়াকৈ তাইৰ ইনষ্টাগ্ৰামৰ ৰীল বনাইছোঁ, তাই সেইটো ইনষ্টাগ্ৰামত গৈ চাবগৈ পাৰিব, আইডিটো মই দি দিছোঁ, বহুত ধুনীয়া হৈছে। আৰু ইয়াতে এটা জিয়া উৰি গৈছে, সেইটো আপোনালোকে গেছ কৰিব পাৰিছেনে নাই, ভালকৈ চাবচোন, ইনষ্টাগ্ৰামত গৈ চাব পাৰিব, ইয়াত কপিৰাইটৰ কাৰণে মই দিব পৰা নাই। হেল্ল' এভৰিওৱান, আমি আলহী আহিব বুলি কোৱাৰ কাৰণে, আলহী আহি আছে একচুৱেলি, সেইকাৰণে মা আৰু মই জলদি আহি গ'লোঁ, কাৰণ ভাত চব্জি বনাব লাগিব, দূৰৰ পৰা আহি আছে যে। আৰু পাপাই মানে একদম হাঁহ এটা ধুনীয়াকৈ চাফা কৰি মেলি কাটি একদম পূৰা ধুনীয়াকৈ ৰেডি কৰি দিছে, জাষ্ট বনাবহে লাগে। মাংসটো কাটি লৈ তাতে মই নিমখ, হালধি, আদা, নহৰু, জালুক আৰু কেঁচা মিঠাতেল, নিমখ, হালধি দি পিনে আধা ঘণ্টামানলৈ মেৰিনেট কৰি ৰাখিছিলোঁ। আৰু এতিয়া তেলত দিছোঁ গোটা মছলা, তেজপাত, শুকান জলকীয়া, লং, ইলাইচি, দালচেনি, এনেই চিম্পলকৈ বনাই দিছোঁ মেৰিনেট কৰি ৰখা মাংসখিনি। এতিয়া গোটেইখিনি ভালদৰে ফ্ৰাই কৰি ল'ম। মাজতে এবাৰ লৰাই দিছোঁ আৰু এয়া ভাজি ভাজি ইয়াৰ পৰা চাইডে চাইডে তেল বিৰিঙি আহিব দিম। হাঁহৰ মাংসৰ তেলতেই হাঁহ ভজা বুলি কয় যে, মাংসৰ তেলতেই মাংস ভাজি। হাঁহৰ মাংসখিনি ভালেমান সময় ঢাকি ঢাকি ভজাৰ পিছত মাংসৰ পৰা চাইডে চাইডে তেল বিৰিঙি আহিছে আৰু ধুনীয়া এটা ব্লেকিছ কালাৰ হৈছে, সেই কালাৰটো হৈছে। এতিয়া ইয়াতে দি দিছিলোঁ মই কোমোৰা, সেইখিনি ভিডিঅ' কৰা নহ'লে। আৰু যেতিয়া এনেকৈ হাঁহৰ মাংসৰ তেল ওলাইছে তেতিয়া মানে
তার তেলতে কুমুর আর আলুখিনি ভাজি লৈ ইয়াতে দি দিছিলো অকমান গরম পানি তারপর অকমান সময় মানে ভালদরে উতলিব দি এয়া মোর হাহার মাংস রেডি মই ভিডিওটো ভালকে করা নহলে এখানে ফটোগ্রাফি শেয়ার করে দিছো আজি দোকানীটোয়ে মোক ঠকি দিলে জহা কুমুরা বলি বেছিলে মানে আমুতে লৈ আইছিলো কিন্তু হয়তো কিবা নরমাল কুমুরা ওলালে কেলে জানো ইনে তাতে এনেকে করে নখেদি যে এনেকে করে অকমান সাইজে জহা জহা গুন্ধায় কিন্তু জাস্ট স্লাইটলি অকমান আহিছিলে ভাবিছিলো জহা কুমুরাই হব সাগে একদম পুরো ধুনিয়াকে হাহার মাংসর লগত খাম আৰু হাহৰ কি যেটো অথেন্টিক ৰেচিপি হয় বেছি মছলা ইউজ নকৰাকে আপোনালোকৰ লগত কিবা ভাল ৰেচিপি আছে প্লিজ মোক কমেন্ট কৰিব আৰু শেয়াৰ কৰিব একদম ধুনিয়া অথেন্টিক ৰেচিপি হা আৰু ডেজাৰ্টৰ ৰেচিপিটো ট্ৰাই কৰিব এনেকুৱা টেষ্টি হৈছিলে না গৰম পা আহি আহি পুৰা আহি পিনে মানে পুৰা খাই দিছে ন একদম ভাল লাগিছে আৰু আপোনালোকে বহুতে মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ ৰাখিছে ইয়া এনালাইছে দেখা দিছে 63% 60-something% এতিয়ালৈ ছাবস্ক্ৰাইবে কৰা নাই ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্টছ কৰিব ৰেচিপি হাঁহৰ মাংসৰ পৰা অথেন্টিক ৰেচিপি তাৰপিছত লাইক কৰিব বাই বাই আকৌ লগ নেক্সট ব্লগত